Jagiroad Jhargaon te gutal protibadi karjosuchi mitodeh loi rajpath avarodh korile sthaniya raize hotyakari gusir shastir dabit mitodeh loi raize khaibast korile gutal protibad mongolbare dui jubokhe din duporote hotya korisil hujjalal das namor jon dorjik itimodhe Jagiroad arokhi ato korise hotyakari manoj deuri aru rupeshor deuri kapur silai koribolo dia kendro kori lipto hoisil khonghatot monoha kor gaor egoraki briddha kapur silai koribolo disil dorji hujjalal dasor dukanot আৰু সিলুৱা কাপোৰ নিবলৈ যাওঁতে দৰ্জীজনৰ লগত বাগবিতণ্ডাৰ সূত্ৰপাত হয় মহিলা গৰাকীৰ আৰু ইয়াৰ পিছতে মহিলা গৰাকীয়ে ফোন কৰি ঝাৰগাঁও বজাৰলৈ মাটি পঠিয়াই দুই পুত্ৰক মহিলা গৰাকীৰ দুই পুত্ৰ মনোজ দেউৰী আৰু ৰূপেশ্বৰ দেউৰীয়ে দোকানৰ ভিতৰতে প্ৰহাৰ কৰে সূজলাল দাসক দুই যুৱকৰ আক্ৰমণত দোকানৰ ভিতৰতে ঢলি পৰে দৰ্জীজন ইফালে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে যুৱক দুজনৰ লগতে মাতৃয়েও ইফালে স্থানীয় লোকে সূজলাল দাসক চিকিৎসালয়লৈ নিয়ে যদিও মৃত ঘোষণা কৰা কৰিছে চিকিৎসকে আৰু ঘটনাস্থলী জাগিৰোড আৰু উপস্থিত হৈ তদন্ত আৰম্ভ কৰাৰ লগতে হত্যাকাৰী মনোজ দেউৰী আৰু ৰূপেশ্বৰ দেউৰী আটক কৰিছে যোৱা কালি আমি খবৰ পালো যে পিছবেলা যে এনেকুৱা জাগিৰোড ইনসিডেন্ট এটা হৈছে য'ত এগৰাকী আমাৰ দৰ্জী টেইলৰ তেওঁ কোনোবা লোকে আহি পেলাই আক্ৰমণ কৰি হত্যা কৰিছিলে আমাক খবৰ আহিছিলে আৰু ইমিডিয়েটলি আমাৰ অচি জাগিৰোড পুলিচ ষ্টেচনৰ লগত টীম এটা আহিবলৈ জাগাত পালে আৰু ইমিডিয়েটলি আমি বডিটো আমি ইনভেষ্ট কৰা হ'ল মেজিষ্ট্ৰেট আহিলে চালোঁ গোটেইখিনি চাই পেলাই আমি দুজন মানুহ সোধা পোছা কৰি গম পালোঁ যে ইয়াৰে ওচৰৰ দুজন ল'ৰা আছিলে যিয়ে তেওঁৰ লগত মাৰপিট সংঘটিত কৰিছিলে আৰু লগে লগে আমি চাৰি ঘণ্টাৰ ভিতৰতে দুয়োগৰাকী মূল অভিযুক্তক আমি আটক কৰিলোঁ অসম আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয় দুৰ্ধৰ্ষ আলফা কেডাৰ আত্মসমৰ্পণ অনুষ্ঠানটোত উপস্থিত থাকে ডিজিপি জিপি সিং জ্যেষ্ঠ আৰক্ষী বিষয়াৰ উপস্থিতিত আত্মসমৰ্পণ আলফা কেডাৰ কেইজনৰ আৰক্ষীৰ মুখ্য কাৰ্যালয় চাৰি আলফা কেডাৰে আত্মসমৰ্পণ কৰে দীপক হাতীবৰুৱা ওৰফে দিব্য অসম নয়ন পাটমাউট ওৰফে বিক্ৰম অসম মণ্টু মৰাণ ওৰফে লেটিষ্ট অসম ওৰফে কুলাং মৰাণ আৰু পলাশ মৰাণ ওৰফে গোপাল অসমৰ আত্মসমৰ্পণ চাৰিজন অসমীয়া থলগিৰি ভাইটিসকল আজি জংগলৰ পৰা উভতি আহি ঘৰলৈ আহি পাইছে আমি তেওঁলোকক ইয়াত আদৰণি জনাইছোঁ আৰু আশা কৰিছোঁ যে তেখেতসকলে আমাৰ অসমৰ যিটো উন্নয়নৰ যাত্ৰা সেইটো যাত্ৰাত সম্ভাগী হ'ব আৰু যিদৰে অসমৰ মানুহ এতিয়া উন্নয়নৰ পথত আগবাঢ়ি আছে তেওঁলোকে আমাৰ লগত অসমৰ মানুহ লগত আগবাঢ়িব আহি আৰু চাৰেণ্ডাৰ কৰিব আপুনিতো নৰ্মেল যেনেকৈ অসমৰ মানুহ আছে তেনেকেই থাকিব এতিয়া আপোনাকতো আমি কোনো বাধ্যতা দিয়া নাই বাধ্য কৰা নাই চ' যেনেকৈ বাকী চব আছে তেনেকৈ যিমানখিনি আমি আমাৰ ফালৰ পৰা আপোনালোকক সহায় কৰিব পাৰিম এইটো আমি কৰিম বাকী আপুনি একদম যেনেকৈ বিন্দাছ অসমৰ মানুহ আছে তেনেকৈ থাকক এতিয়া আৰু চাৰেণ্ডাৰ টেৰেণ্ডৰ কথা নক'ব আৰু আপুনি ঘৰলৈ ঘূৰি আহিছে আপোনাৰ ঘৰ আৰু এইটো কেলৈ আৰু চাৰেণ্ডাৰ কৰিব নিজৰ ঘৰলৈ ঘূৰি আহিছে সংস্থাপনৰ এটা প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াৰ মতে আমি যিটো পলিচি আছে পলিচি মতে আমি দিম অসমলৈ ঘূৰি আহি বিকাশৰ লগত জড়িত হওক পৰেশ বৰুৱা বিশ বছৰ ৰাইজৰ হৈ কাম কৰক পৰেশ বৰুৱাই পৰেশ বৰুৱাক মূল সুঁতিলৈ ঘূৰি অহাৰ আহ্বানেৰে এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱাক উভতি অহাৰ আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ পূৰ্বতেও যিহেতু পৰেশ বৰুৱালৈ এই আহ্বান জনাইছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এইবাৰ পুনৰ তেওঁক মূল সুঁতিলৈ ঘূৰি আহিবলৈ আহ্বান জনাইছে বিশ বছৰ তেওঁ অসমৰ হৈ বা অসমৰ উন্নতিৰ হকে কাম কৰক বিকাশৰ হৈ কাম কৰক আৰু পৰেশ বৰুৱাক অসমলৈ উভতি আহি অসমৰ বিকাশৰ সৈতে জড়িত হ'বলৈ আহ্বান মুখ্যমন্ত্ৰী যোৱা কেইটামান দিনত আলফাৰ পৰা বহুত লোক ঘূৰি আহিছে কিন্তু যোন ঘূৰি আহিছে তাক লৈ মই বহুত ইণ্টাৰেষ্টেড নহয় কাৰণ এইখিনি পুলিচে কৰি আছে মইতো বিচাৰোঁ যে পৰেশ বৰুৱা ডাঙৰীয়া আমাৰ মাজলৈ আহক এইবিলাকতো চলি থাকিব অহা যোৱা কেতিয়াবা আপোনালোকে নিউজ দিব দুজন গৈছে কেতিয়াবা নিউজ দিব দুজন আহিছে এইবিলাক আমাৰ এটা জীৱনৰ পাৰ্ট অফ আৱাৰ লাইফ হৈ আছে বিশ বছৰ ধৰি এতিয়া মই নাজানো পৰেশ বৰুৱা ডাঙৰীয়াৰ বয়স কিমান হ'ব ডেফিনেটলি 65ৰটো ওচৰত হ'ব গতিকে মই বিচাৰোঁ যে তেওঁ অসমলৈ আহক আৰু অসমত আহি অহা 20-30 বছৰ তেওঁ অসমৰ বিকাশৰ লগত নিজক জড়িত কৰক
পুনৰ সুৰাৰ বিৰুদ্ধে মন্তব্য আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ৰাইজক মদ খোৱা ত্যাগ কৰিবলৈ আহ্বান জনাই মদৰ পৰিৱৰ্তে গাখীৰ জুচ খোৱাৰ পৰামৰ্শ দিয়ে মন্ত্ৰীগৰাকীয়ে লগতে সুৰাৰ কৰেৰে চৰকাৰ নচলে বুলি মন্তব্য কৰি প্ৰয়োজনত ৰাইজে বিচাৰিলে আবকাৰী বিভাগৰ দায়িত্ব এৰিবলৈ সাজু বুলিও ক'লে মন্ত্ৰীগৰাকীয়ে তেজপুৰৰ ৰাজপথত নিশা মটৰচাইকেল চলাই আহি আৱৰ্তন ভৱনত উপস্থিত হোৱাৰ পিছত সুৰাপান কৰি গাড়ী মটৰ নচলাবলৈ আহ্বান জনাই মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মুক্ত হৈ এটা সুন্দৰ সমাজ ব্যৱস্থা যাতে আমি গঢ় লৈ উঠিব পাৰে সকলোৱে যাতে আমি আমাৰ জীৱন যাত্ৰা যিটো আমাৰ জীৱন পৰিক্ৰমাটো যাতে আমি নিৰ্বাহ কৰিব পাৰোঁ আপকাৰী বিভাগটো আপোনাৰ পৰা গলে ভাল পায় আপুনি কথাটো এইটো নহয় আমাৰ পৰা গলে আৰু এজনে ল'ব লাগে আমাৰতো কথাটো হ'ল এনেকুৱা যে যদি আমি যাম যেনেকুৱাই থাকিম আমি আমাৰ কৰ্তব্যখিনি সম্পূৰ্ণ কৰিম আমি কৰ্তব্য সম্পূৰ্ণ কৰাৰ কাৰণে পৃথিৱীত আহিছো আমি দল কৰো আমাৰ দলে যি দায়িত্ব দিব আমি চৰকাৰত আছো আমাৰ চৰকাৰে যি দায়িত্ব দিব এইটো নিষ্ঠা আমাৰ তিনিচুকীয়া কেবিনেট আছে আকৌ আহি বাইকটো লৈ আমি ওলাম কাৰণ আমাৰ আমাৰ এটা টাৰ্গেট আছে যে অসমৰ 126টা কনষ্টিটুৱেঞ্চিত আমি যাম সকলো কনষ্টিটুৱেঞ্চিৰ সকলো ঠাইত যাব নোৱাৰিম বাট কনষ্টিটুৱেঞ্চিত যিমানখিনি পাৰোঁ আমি যাওঁ চুই যাম মাজেদি যাম যেনেকুৱা পাৰোঁ ৰাস্তা যেদিকে লৈ যায় আৰু এই অঞ্চলৰ মাটি মানুহক সেৱা কৰি কৈ আহিম যাহওক সকলোৱে মিলি কেইটামান কাৰণ যদি এভইড কৰিব পাৰোঁ তেনেহ'লে মিনিমাম আমি 80-90% জ্ঞানপীঠ বঁটা বিজয়ী ডক্টৰ মামণি ৰয়ছম গোস্বামীৰ দ্বাদশ মৃত্যু বাৰ্ষিকী মিৰ্জাত প্ৰয়াত বিশিষ্ট সাহিত্যিকগৰাকীলৈ শ্ৰদ্ধাঞ্জলি আগবঢ়াই বিভিন্নজনে দক্ষিণ কামৰূপ ছাত্ৰ সন্থাই দিনজোৰা কাৰ্যসূচীৰে মিৰ্জা চকত অনুষ্ঠিত কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ এই অনুষ্ঠানতে প্ৰদান কৰা হ'ল মামণি ৰয়ছম গোস্বামী সাহিত্য বঁটা এইবাৰ দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়ৰ অধ্যাপিকা ডক্টৰ জাহ্নৱী দেৱীক প্ৰদান কৰা হয় মামণি ৰয়ছম গোস্বামী সাহিত্য বঁটা অঞ্চলৰ সুসন্তান ডক্টৰ মামণি ৰয়ছম গোস্বামী বাইদেউৰ আজি দ্বাদশ মৃত্যুবাৰ্ষিকী আৰু এই আমি প্ৰত্যেক বছৰে দক্ষিণ কামৰূপ ছাত্ৰ সন্থাই এই বাইদেউৰ এই মৃত্যুতিথিটো আমি দিনজোৰা কাৰ্যসূচীৰে পালন কৰি আহিছোঁ আৰু এইবেলিও আমি দক্ষিণ কামৰূপ ছাত্ৰ সন্থাই এই মামণি ৰয়ছম গোস্বামী চকত আমি বাইদেউৰ এই কাৰ্যসূচীটো শ্ৰদ্ধাঞ্জলি অনুষ্ঠান দিনজোৰা কাৰ্যসূচীৰে আমি অনুষ্ঠিত কৰিছোঁ আৰু আমি ইতিমধ্যে আপোনালোক আটাইকে কৈছোঁ যে আমি এই বছৰৰ পৰা দক্ষিণ কামৰূপ ছাত্ৰ সন্থাই বাইদেউৰ স্মৃতি জীয়াই ৰাখিবলৈ আমি ডক্টৰ মামণি ৰয়ছম গোস্বামী সাহিত্য বঁটা আমি ঘোষণা কৰিছিলোঁ আৰু এই সাহিত্য বঁটা ঘোষণা কৰা অনুযায়ী এইবেলি আমি এই বঁটাটি আগবঢ়াবলৈ সক্ষম হৈছোঁ আমাৰ এই দক্ষিণ কামৰূপ অঞ্চলৰে এগৰাকী বিশিষ্ট লেখিকা ডক্টৰ জাহ্নৱী দেৱী বাইদেউ যিগৰাকী আমি বৰ্তমান দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয় তেখেত অসমীয়া বিভাগৰ প্ৰবক্তা বাইদেউলৈ এই বঁটা আমি এইবাৰ আগবঢ়াইছোঁ নগৰ ৰাজীৱ ভৱনত ৰকিবুল হুছেইনৰ সংবাদমেল বিদায়ী সভাপতি সুৰেশ বৰাৰ কটু সমালোচনা সুৰেশ বৰাৰ ফটো ঘৰত ৰাখিলে ল'ৰা ছোৱালী বেয়া হ'ব মুখ্যমন্ত্ৰীকো কটু সমালোচনা কৰিলে ৰকিবুলে মুখ্যমন্ত্ৰীয়ে ঠিকেই কৈছে তেওঁৰ দিনত কেলেংকাৰী হোৱা নাই আজিকালি ৰাতিহে কেলেংকাৰী হয় বিৰোধীৰ প্ৰশ্নৰ ভয়ত শীতকালীন অধিৱেশন পতা নাই চৰকাৰে এইদৰে মুখ্যমন্ত্ৰীৰ সমালোচনাত মুখৰ হ'ল ৰকিবুল হুছেইন মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে দিনত তেওঁৰ দিনত একো হোৱা নাই ৰাতিকেইটা তেওঁৰ আকৌ দিন ৰাতি হৈছে তেওঁ নিজে স্বীকাৰ কৰিছে মইতো কোৱা নাই যে মোৰ দিনত একো হোৱা নাই মোৰ যিখিনি হৈছে চব ৰাতি হৈছে কয়লা গাড়ী ৰাতি আহে বাকী ৰাতি আহে তেওঁৰ দিনত হোৱা নাই তেওঁ ৰাতি গোটেইখিনি আহিছে তেওঁ ৰাতি কৰা লোক ৰাইজে গম পাইছে সেইকাৰণে ৰাতি আপোনাৰ হোৱাটো তেওঁহে স্বীকাৰ কৰিছে তেওঁ স্বীকাৰ কৰিছে যে আমাৰ মোৰ দিনত একো হোৱা নাই মোৰ ৰাতি হৈছে খালি যি হৈছে দলং কৰিম বিভিন্ন অনুদান দিম কাৰ পৰা কৰি আছে সাধাৰণ ৰাইজক টেটু চেপি বস্তুৰ দাম বৃদ্ধি কৰি তেওঁলোকৰ পৰা টেক্স লৈ কৰ লৈ আজি আপোনালোকে চাওক চাৰিআলিলে পুলিচ আৰু ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ লোক বহি আছে তেওঁলোকক ধাৰ্য কৰি দিছে যে মাহে ইমান দিব লাগে যিকোনো প্ৰকাৰে ৰাইজক টেটু চেপি ধৰিছে যিকোনো প্ৰকাৰে টেক্স দিব লাগে আজি বিভিন্ন পৰব আদি পাতিবলৈ বিভিন্ন অনুষ্ঠান পাতিবলৈ আজি আপোনাক কৰ ল'বলগীয়া হৈছে এই কথা বতৰাবিলাক ৰাইজ অতিষ্ঠ হৈছে সময়ৰ কাৰণে অপেক্ষা কৰি আছে আৰু এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই গম পাইছে উমান পাইছে আৰু সেইকাৰণে শীতকালীন অধিৱেশনটো তেওঁ ফেচ কৰিবলৈ তেওঁ সাহস গোটাব পৰা নাই
সুরেশ বড়া ডাঙরিয়ার ফটো সম্বন্ধিত ক্যালেন্ডার সুরেশ বড়া ডাঙরিয়ায় বনায় ঘরে ঘরে বিলাবর কারণে যেটা দিছিল মোক মলয়া বটাগরে কোয়ার উত্তরে যে আমি ঘরবিলাক গেছো কৈছে আমি কংগ্রেসী লোক কংগ্রেসক আমি ফেলে নগাঁত কংগ্রেসক তীব্র সমালোচনা মন্ত্রী জয়ন্ত মালা বরুয়ার সুরেশ বরাক লৈ রকিবুল হুসেনে করা মন্তব্যের প্রতিক্রিয়া প্রকাশ করলে মন্ত্রীগুলো কংগ্রেসে দলীয় কর্মী সম্মান করব না জানে বলে কটাক্ষ মন্ত্রীগুলো কংগ্রেস দলত যুগে যুগে এইবিল সংঘাত চলিয়ে আছে। এতিয়া কথা হল যে যতে মিয়া ভোট আছে তাতে সুরক্ষিত অনুভব করে, কারণ রাইজর ভোটত জিকিব নয়, অসমীয়া মানুষের ভোটত জিকিব নয়, জিকিব লাগবে মিয়ার ভোটত। গতি মিয়ার ভোটটা সুরক্ষিতভাবে নগাঁও বলে ভাবিছে, সেইকাৰণে এইটো আমার মানে বৈদ্যুৎ বৰ্দকো লাগে, গৌরব গগৈকো লাগে, পারিলে ভূপেন বৰাকো লাগে, আরো বহুতক লাগে, কারণ ভাবিছে যে ইয়াত অন্তত মিয়া ভোট কেটা আছে, যেটা অলপমান মানে করবাত মানে কন্টেস্ট করব, সেইকাৰণে বিচাৰিছে। এইটো একটা ডাঙর কথা, যতে মিয়া ভোট থাকে সেই মানুষখিনিয়ে সেই কংগ্রেসের নেতাসকলে ভাবে যে এই মানুষখিনিয়ে ভোট দিব আর নিজকে সুরক্ষিত করব। অসমৰ 14টা সমষ্টিয়ে 14টা আমি দখল করার লক্ষ্যে কাম করছো। আজি তারিখত মুখ্যমন্ত্রী ডাঙরিয়ায় স্পষ্ট ভাষায় কৈছে যে 11:30টা আমি বিজয়ী হম বলে নিশ্চিত, বাকি যে 2.5টা সমষ্টি আছে এই 2.5টা সমষ্টি আমি জিকিবর কারণে যে ব্যবস্থা সে করে আছো, আর এই 2.5টাও জিকি গেলে আপনাদের আচরিত নহব, 14-ৰ 14টাই জিকিব পাৰো।